Namaskar, moi Sune Sharania. Aji moi apunalukor majoloi most wonderful video seti agborai dim. Aha, ami hokolue videos tu upobhog koru. To mane bohut din video bonuwa nasilu mane. To mane problem eku nai mane homoy puwa nasilu aru mor jitu mobile video bonao. Hei mobile tu mane totally beya hoi goisil. To hei karone video upload koribo pora nai mane pending hoi asil tinta man video. To aji hei kita video mane nobonate video mane olop heli mane bore type hoi geisu to apunaloke support koribo to ako etia bonam ago nisina koi video to gotike apunalok sokolue video bur sabo aru etia goisu mane ene olop usore mane jaga re travel koribolo goisu bakka hoy to bahut bhal place hoy travel korim tat gotike apunalok sokolue video ti sai goi thakibo moja bonam aru pura aru ebele bridge ase sao apunalok sokolue ei kon hoy brahmaputra উপরত নদীর উপর ব্রিজ হয় সাক আপোনালোক সকলোয়ে আৰু হেফালে আছে হৰাগাত দলং কিখন ভাল কৰি আছে ব্রিজখন তো যাম এটা আৰু বহুত দূৰ জাগাও যাম গটিকে সব ট্ৰেভেল কৰিম তো মোৰ মানে এটা কথা লাইসেন্সখন নাই লাইসেন্স মানে লানাৰখন নাই তো এখন আহক গটিখিনি গাড়ীৰ পুৰা তো ভাল হক তো তাৰ পিছত আৰু পুৰা ভিডিও দি থাকিম আৰু গটিকে আপোনালোক সকলোয়ে ভিডিওবোৰ চাব তো গৈ আছো এটা বেছি দেৰি নকৰো লেটস গো তো আহি মানে আমি নর্থ গুয়াহাটি ভালো আইআইটি সব আপনাদের সকলে ইয়াত লেখা আছে আইআইটি আইআইটি বলে কিনা তো এতিয়া মানে আমি গৈ আছো আগর ফালে তো আইআইটি আছে এটা আইআইটি হয় উপরটো লিখে আছে ইয়াত সব আপনাদের সকলে আইআইটি বলে কিনা তো এতিয়া গৈ আছো আগত তো বাক্কা তো গটিকে আপনাদের সকলে ভিডিওটো চাই গৈ থাকক তো সব আপনাদের সকলে তো আহি মানে নর্থ গুয়াহাটি মানে এই ফালে সব আপনাদের সকলে মানে খরা মারা হয়েছে সব আপনাদের সকলে সাইনবোর্ড লিখে আছে নর্থ গুয়াহাটির তো মানে কি হয়েছে যে না মানে খরা বংশটি মানে নহায় হয়ে যাব সাকে তো মানে খরা মারা মানে পুরা খরা নহায় হব নেকি তো যিয়ে নক এনে অল্প ধেমালি করল তো গৈ আছো আকো বাক্কা তো গৈ পাম অতি সোনকালে তো আপনাদের সকলে ভিডিওটো চাই গৈ থাকক লেটস গো চাওক আপোনালোক সকলোৱে তো মানে সৌ সুদূর দূৰৰ পৰা তো মানে আহি মানে বাক্কা পাম আৰু এণ্ট্ৰি কৰিম আৰু মানে এইফালে মেইন টাৰ্ণিং এই টাৰ্ণিংটো যি আছে আগৰ তো সেইখিনিৰ পৰাই মানে বাক্কা আৰু পূৰা মানে এণ্ট্ৰি কৰিম আৰু পোৱা নাই বাক্কাটো যাম এতিয়া তো গতিকে আপোনালোক সকলোৱে ভিডিঅ'টো চাই গৈ থাকক চাওক আপোনালোক সকলোৱে মানে এইখিনিৰ পৰাই বাক্কা আৰু চাওক মই যে কৈছিলোঁ তেতিয়া এই টাৰ্ণিংটোৱে চাওক আপোনালোক সকলোৱে এইটোৱে টাৰ্ণিং হয় চাওক আপোনালোক সকলোৱে উপকাৰ এইখিনিয়ে বাক্কা হয় চাওক আপোনালোক সকলোৱে তো বাক্কাৰ মানে এটা বস্তু মানে আহি কিনে ভাল লাগিছে মানে ৰাস্তাবোৰ চানা মানে কি ধুনীয়া ৰাস্তা মানে পুৰা সমান তো এনেকুৱা ৰাস্তা হ'ব লাগে মানে পুৰা চিলচিলীয়া সমান তো চাওক আপোনালোক সকলোৱে আহি মানে পথাৰ পাইছোঁ চাওক আপোনালোক সকলোৱে খেতি চিজিন ইয়াত খেতি কৰিব ইয়াত চাওক আপোনালোকৰ আলি চালি দিয়া আছে তো চাওক আপোনালোক সকলোৱে সঁচাকৈ দেই খেতি কৰিব লাগিব মানে খেতি নকৰিলে মানে আমাৰ দুখীয়া ক্লাছৰ মানুহবোৰ মানে মানে খোৱাটো টানে আৰু কিমান কিনি খাব আৰু চাউলৰ যিহে দাম তো খেতি কৰিলে মানে তো যায় আৰু তো বছৰ দিন মানে তো গতিকে আপোনালোক সকলোৱে খেতি কৰিব তো চাওক আপোনালোক সকলোৱে পাহাৰ চাওক এলেকা মানে খুব ধুনীয়া পৰিৱেশ চাওক আৰু এইফালে চাওক তামোল পাণৰ চাওক আপোনালোক সকলোৱে ইয়াৰ পৰা চিনি পায় নে নাপায় ৰ'ব আপোনালোক সকলোকে এই গাড়ী চানাবে গাড়ীৰ মাত তো ৰ'ব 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 ও মাই নোৱাৰি বে নোৱাৰি তো মানে ইয়াত নামিলে মানে পুৰা আলি পুৰা হেৰি হৈ যাব তো যিয়ে নহওক আৰু আগত গৈ আছোঁ আগত চাহ বাগান আছে চাহৰ য'ত মানে চাহ হেৰি কৰে তো সেই আছে আৰু আপোনালোক সকলোকে দেখাম চাহৰ হেৰি বাগানটো আৰু গৈ আছোঁ আগত গতিকে আপোনালোক সকলোৱে ভিডিঅ'টো চাই গৈ থাকক
তো সাক আপনালোক সকলোয়ে ফাইনালি আই এই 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 মানে হুদু দূৰৰ পৰা পালো মানে সাগেতি আপনালোক যেটো দেখাম বুলি কৈছিল যেটো মানে মই এক্সাইটেড আছিল দেখাবৰ কাৰণে মানে সেই ঠাইখিনি পালো ফাইনালি আই মই সেই ঠাইখিনি মানে মাছতে আছো তো আপনালোক সকলোয়ে মানে সাক আৰু মানে আপনালোকলে সাক বুলি কব নালাগে তো আপনালোক সকলোয়ে দেখিছে ফাইনালি বেকগ্রাউণ্ডত তো সাক আপনালোক সকলোয়ে তো মানে খুব ধুনিয়া পৰিবেশ আৰু যাৰ বাবে বিখ্যাত অসমৰ সাগেতি তো সাক আপনালোক সকলোয়ে খুব ধুনিয়া পৰিবেশ সাক আপনালোক সকলোয়ে মানে কি কৈছো আৰু চাওক আপোনালোকলৈ এইবোৰ চাহ চাহ খেতি হয় খুব ধুনীয়া সুগন্ধ চাওক আপোনালোককলৈ খুব ধুনীয়া চাওক আপোনালোককলৈ চাহ খেতি হয় অসমৰ বাবে বিখ্যাত তো চাওক আপোনালোককলৈ খুব ধুনীয়া পৰিৱেশ বাক্কাৰ হয় তো ওচৰতে হয় মানে চাওক আপোনালোককলৈ আপোনালোক সকলোৱে আহিব ইয়ালৈ মানে ফুৰিব তো এনেই আহিব মানে ট্ৰেভেল কৰিব তো মানে ওচৰতে মানে খুব ধুনীয়া প্লেচ আছে আৰু আছে ওচৰত প্লেচ তো গতিকে আপোনালোক সকলোৱে ভিডিঅ'বোৰ চাব আৰু এনেকুৱা চাহ খেতি চাওক আপোনালোক সকলোৱে এনেকুৱা জীয়াই ৰাখিব লাগে চাওক আপোনালোক সকলোৱে তো এনেকুৱা আৰু ডাঙৰ হওক এনেকুৱা অসমখন মানে খুব ধুনীয়া পৰিৱেশ হৈ উঠক যাতে বাহিৰা পৰ্যটক আহে আমাৰ অসমলৈ মানে চাওক আপোনালোক সকলোৱে গতিকে আপোনালোক সকলোৱে ভিডিঅ'বোৰ চাব তো গতিকে আৰু চাওক আপোনালোক সকলোৱে খুব ধুনীয়া পৰিৱেশ আৰু এইফালে চাওক পাহাৰ চাওক আপোনালোকলৈ এইফালে পাহাৰ আছে পাহাৰ লাইনত চাওক আপোনালোক সকলোৱে মানে আৰু ইয়াৰ মানুহবিলাকে মানে কি কৰে জানা মানে ঘাপ কাটি কাটি মানে খেতি কৰে মানে এনেকুৱা তো মানে ভিডিঅ' মানে বনালি বুলি ক'লে কি জানা দুঘণ্টা তিনি ঘণ্টামান হৈ যাব বনাওঁতে বনাওঁতে তো ইমানোতো মানে বনাব নোৱাৰি না তো মোৰো ভাল নালাগে বনাই কিনে তো আপোনালোকেও বৰ পাব তেনেকৈ ভিডিঅ' বনালে গতিকে শ্বৰ্ট শ্বৰ্ট মানে বনাইছোঁ আৰু যিখিনি মানে লাগে তো তেনেকুৱা ধৰণৰ আৰু গতিকে আপোনালোক সকলোৱে ভিডিঅ'বোৰ চাব মানে আৰু এইফালে চাওক আপোনালোকলৈ মই আহি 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 কি যাই আছোঁ মানে মই নিজে নাজানো তো চাওক আপোনালোকলৈ এইফালে চাওক আৰু ভিউটো চাওক এইফালে ৰাস্তাটো দেখাম এই এইফালে আমি এনেকৈ আহিছিলোঁ এইটো যে ৰাস্তাটো আছে সেই ৰাস্তাটোৱেদি আমি আহিছিলোঁ চাওক আপোনালোক সকলোৱে মানে ইয়াত আহি কিনে আৰু চিম্পল ভিডিঅ' নৰ্মেল ভিডিঅ' তো গতিকে বহুত দিনৰ মূৰত ভিডিঅ'টো বনালোঁ তো বহুত দিন মানে বিৰতিৰ পিছত মানে এইটোৱে মোৰ ফাৰ্ষ্ট ভিডিঅ' মানে আহিলোঁ আৰু ফাৰ্ষ্ট ইউটিউবত গতিকে আপোনালোক সকলোৱে ভিডিঅ'টো চাব তো আজি ভিডিঅ' এইখিনিয়ে আছিল তো আপোনালোক সকলোৰে ভিডিঅ'টো কেনেকুৱা লাগিল ৰাস্তা কেনেকুৱা লাগিল প্লেচ কেনেকুৱা লাগিল চাহ খেতিবোৰ কেনেকুৱা গতিকে আপোনালোক সকলোৱে ট'টেলি ভিডিঅ'টো কেনেকুৱা হৈছে আপোনালোক সকলোৱে কমেণ্ট কৰি জনাব তো গতিকে আজিৰ ভিডিঅ'টো এইখিনি আছিল তো আজিৰ ভিডিঅ'টো ইমানেই আছিল নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক তো আপোনালোক সকলোৱে লাইক কমেণ্ট ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব আৰু ঘণ্টি বটনটো দবাই দিব যাতে মোৰ ভিডিঅ'টো চবতকৈ আগতে আপুনি পায় তো আজিৰ ভিডিঅ'টো ইমানেই আছিল বাই।